কলে মন্ত্ৰী ৰজ পেগুৱে গছত উঠাই গুৰি কাটলে নেকি সুনীল গগৈক সুনীল গগৈক বিশেষ ভাৱে উৎসাহিত কৰিছিল মন্ত্ৰী ৰণোজ পেগুৱে সুনীল গগৈক কৈছিল যে এনেধৰণৰ অপৰাধমূলক কামবিলাক যদি চকুত পৰিছে তেনেহ'লে চৰকাৰৰ আগত দেখুৱাই দিয়া এইবুলি উৎসাহ যোগাইছিল কিন্তু বৰ্তমানে মন্ত্ৰী ৰণোজ পেগুৱে সুনীল গগৈ পৰিয়ালৰ কাষত কিয় থিয় দিয়া নাই আঁতৰি গৈছে কিয় মন্ত্ৰী ৰণোজ পেগুৱে সুনীল গগৈ কা ঘৰৰ পৰিয়ালৰ কাষৰ পৰা নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আৰু এটা গুৰুত্বপূৰ্ণ প্ৰতিবেদন প্ৰতিবেদনটো আপোনালোকে শেষলৈকে চাব তেতিয়া সম্পূৰ্ণ এ টু জেড কাহিনীটো বুজি পাব তেনেহ'লে বন্ধুসকল আপোনালোকৰ আগত প্ৰতিবেদনটো দেখুৱাৰ আগত আপোনালোকক ক'ব খুজিছোঁ আপোনালোকে যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে ভিডিঅ'সমূহ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি সহায় সহযোগিতা আগবঢ়াব তেনেহ'লে আহক পলম নকৰোঁ মাজলৈ যাওঁ মন্ত্ৰী ৰনোজ পেগুৰ কথা শুনি লতি ঘটি সুনীলৰ পৰিয়ালৰ ঘটনাৰ পূৰ্বেই সকীয়াই দিয়া আৰক্ষী বিষয়াজন কোন এটা চাঞ্চল্যকৰ অডিঅ' আৰু হাহাকাৰ আৰক্ষীৰ চি আই ডিৰ অভিযান আৰম্ভ লখিমপুৰত ঘন্টা বাকি মদন্তর ভার মূল পাতি ঠকুয়াখাত উপস্থিত সি এটা দল নেতৃত্ব এস পি সুধাকর সিং এনে সময়তে পোলে অহা এটা অডিও ক্লিপে কপনি তুলিছে লক্ষিমপুর আরক্ষী এইজন মন্ত্রী ড ৰনুজ পেকুয়ে দিয়া নির্দেশের ভিত্তিতেই বহা বিহুর পিছতেই দুর্নীতি

প্ৰশাসনক জনাইছো কৰিব নোৱাৰে কিন্তু এতিয়া মানে এনেকুৱা হৈছে কোনোবাই ধৰক পইচাটো মাৰি থৈ দিছিলে ইঞ্জিনিয়াৰ লগত মিলাই মেলি কাম নে খেলি মেলি কৰি কিছুমান জেগাত পানীৰ প্ৰয়োজন নাই নহয় এনেই স্কিম নচলে কি এনেই পৰি থাকিব সেইবোৰ স্কিমত এনে স্কিমটো দেখাই আৰু বিশেষ কাম নকৰে পইচাটো খাই থৈ দিলে গোটেই ওলাই পৰিলে বহি ললেহি তাৰপৰা হেৰি দৰিগা মাছ ধৰিবলৈ আহিছিল ৰাঘৰ বোৱাৰী নাই

একদম ঠিকা জ্বলি বুলি কৈছে মোক কেইটামান মানুহে খবৰ দিছে আমি সাৱধান থাকিবা তোমাৰ ওপৰত গোটেই মানুহ নাৰাজ হৈছে বুলি কৈছা সততাৰ বাবেই শিলা মৰাৰ সকলো প্ৰকল্পৰ ওপৰত পুনৰ তদন্ত আৰম্ভ যি কথাই শংকিত কৰিছিল

সাৱধান বানি কৰি দিছিলে তুমি অলপ ভালকে থাকা নহ'লে মানে এই খঙত থাকো যে মানুহে যি কি কৰি দিব পাৰে সেনেকে বুলি কৈছিল কোন আছিল সেইজন এছ পি কি ইনপুট আছিল আৰক্ষী বিষয়াজনৰ হাতত এইবোৰ বিষয় কিয় তদন্তৰ আওতালৈ অনা নাই লখিমপুৰ আৰক্ষীয়ে সেয়াহে ৰহস্যজনক চি আই ডিৰ টিম ইতিমধ্যেই লখিমপুৰ জিলাত হাজিৰ হৈছে আঠচল্লিছ অব্লিক চৌব্বিছ আৰু ঊনচল্লিছ অব্লিক চৌব্বিছ নম্বৰৰ দুয়োটা গোচৰ তদন্তৰ কালত নিশ্চয় সামৰিব উপৰোক্ত সকলো কথা দেওবাৰে চি আই ডিৰ দলটোৱে লখিমপুৰত কটোৱাৰ সম্ভাৱনা প্ৰয়োজনত চি আই ডিৰ দলটোৰ যাত আৰু দীঘলীয়া হ'ব